কবিতাৰ শিৰোনাম ভালপোৱাৰ স্পন্দন। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাটি নীলা আখৰৰ খেল নামৰ পৃষ্ঠাটিৰ পৰা সংগ্ৰহ কৰা হৈছে। কিবা ভুল হ'লে ক্ষমা কৰিব। বন্ধুত্বৰ এনাজৰীত কেতিয়ানো গোলাপী ৰং ছটিয়ালে গমকে নাপালো। হঠাতে যেন তুমি মোৰ সকলো হৈ গলা। হৃদয়ৰ স্পন্দনবোৰত এতিয়া কেৱল তুমি। তোমাৰ পৰাই সপোনবোৰৰ আৰম্ভণি আৰু তোমাতেই শেষ। পিছে সপোনৰ চিয়াহীত তুমি সন্দেহৰ ৰং মিহলালা। মোৰ সপোনৰ গোলাপী ঘৰখনৰ এখন এখনকৈ দেৱাল খহি আহিল। অভিমান জাগি উঠিল। বেনামী খং এটাই হেঁচা মাৰি ধৰিলে। কিন্তু মনে কেৱল তোমাকেই বিচাৰে। হৃদয়ে তোমাৰ হৃদয়ৰ সঁহাৰি বিচাৰে। প্ৰেমৰ ৰং বগা। তুমি পুনৰ তোমাৰ মনৰ ক'লা ৰঙে মোৰ প্ৰেমক মলিয়ন নকৰিবা। ধন্যবাদ।